গুড মৰ্ণিং নমস্কাৰ আজি আমাৰ এই গৃহ খেতি চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ এতিয়া পৰিৱেশ ৰাতিপুৱা একদম কুঁৱলী পৰি আছে মই আমাৰ খেতিপথাৰৰ ফালে ওলাই আহিছোঁ ইতিমধ্যে আমাৰ ধাননি পথাৰবোৰত ধান দা শেষ হৈছে ডাঙৰিও আনি প্ৰায় শেষ হৈছে আজি মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ মই সৰিয়হ খেতি সৰিয়হ ইতিমধ্যে সিঁচিলোঁ বাৰু মাটিডৰা কেনেদৰে প্ৰস্তুত কৰিছোঁ সৰিয়হ শিকিবৰ বাবে চাওঁচোন আহক এয়া চাওক আপোনালোকে আগৰ এডৰা আগৰ ৰিলেট দেখিছিলে চাগে হাল পাই থকা পাৰ এই পথাৰডৰাত আজি হ'ল এসপ্তাহমান হ'ল আপোনালোকক মই ভিডিঅ' বনাই দেখাব পৰা নাছিলোঁ বাৰু আজি ৰাতিপুৱা ওলাই আহিছোঁ এইডৰা প্ৰায় এবিঘা মাটিত এইবাৰ পৰীক্ষামূলকভাৱে মই ধান কটাৰ পিছত নৰা কাটি তাৰ পৰা হাল বাই সহিহ সিঁচি থোৱা আছে এসপ্তাহ হৈ গ'ল ঠাণ্ডা বতৰৰ কাৰণে হয়তো ওলোৱা অলপ দেৰি হৈছে এতিয়া মই দেখা নাই ওলোৱা যিহেতু আমাৰ এইফালে গৰু ছাগলী উৎপাত অলপ বেছি পথাৰত ধান দাই ধান শেষ হোৱাৰ পিছত গৰু মেলি দিব গতিকে মই এইফালে মানুহ লগাই জেৰুৱা দিয়াইছোঁ এইডৰা অৱশ্যে মই মানুহ লগাই কৰাব লগা হৈছে খৰচো যথেষ্ট হৈছে হাল বোৱাৰ পৰা জেওৱা দিয়াৰ পৰা সৰিয়হখিনিহে মই নিজে সিঁচিছোঁ মোৰ আগৰ সৰিয়হ অলপ আছিলে সেইবাবে পৰীক্ষামূলকভাৱে বোলো এবাৰ এইডৰা সিঁচি দিওঁ চাওঁচোন বাৰু কি হয় কিমান সৰিয়হ পাওঁ কি কথা সেইটো চব নৰা হচিকণে তিনিচৰা হালোৱাৰ পিছত পথাৰ মাটি মিহি হৈ গ'ল তাৰপিছত মই এয়া সৰিয়হ সিঁচি দিলোঁ ইয়াত আমাৰ এইফালে চাওক কুঁৱলীয়ে এতিয়া বগা হৈ আছে এই নৰাণিৰ পথাৰখন এই গছজোপা দেখিছে আম গছজোপা কুঁৱলীৰ মাজত কেনেকৈ জলিকিছে এইফালে মোৰ বাৰীখন এতিয়া এতিয়া মই মোৰ বাৰীখনলৈ আহিছোঁ এয়া এইখিনি মই মাটি মিহি কৰি মুঠতে চাৰিভাগ কৰি লৈ এইফালে লাই পালেং গাজৰ আৰু মূলা সিঁচিজিছোঁ ইয়াত দেখা যাওক কি হয় এইবিলাক ওলালে আপোনালোকক নিশ্চয় দেখাম এইফালে মোক কবিডৰা দেখিছে এইফালে বিলাহীডৰা দেখিছে ইফালে কেপচিকাম দৰা পুলিখিনিবোৰ ডাঙৰ হোৱা নাই দৌৰাৰ পিছত কেপচিকাম তাৰ পৰা এয়া ৰঙালাও পুলি ৰুবৰ বাবে মাটি চহাই থোৱা আছে হয়তো আজিকালিৰ ভিতৰত ৰঙালাও পুলি ৰুম ৰঙালাও পুলিও ডাঙৰ হৈ আছে খিনি বেঙেনা ৰঙনা পুলি কিমান ডাঙৰ হৈ গ'ল আজিতো ৰুবই লাগিব এইখিনি ইয়াত ধন্যাদি থৈছোঁ আমাৰ ভিডিঅ'টো দেখা পালে আজিৰ দিনটোৰ সবিশেষ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আগু আমার চ্যানেলটো সাবস্ক্রাইব কৰিবা ধন্যবাদ